रोहत आरक्षी एपिसिसिर सभापति भूपेन बरालो जमीनविहीन गोचर रुजू कर पाशते आज दिन जोरहाट उपस्थित एपिसिसिर सभापति भूपेन बरा और भूपेन बरार पक्ष ठिय हो एबार राजीव भवन ज्येष्ठ कांग्रेसी उपस्थित हुए लैसे बृहत्तला और बृहत्तलार जरिए एबार कांग्रेसी तला प्रदान कर डिजिपी और डिजिपिर जरिए एबार कांग्रेसी एन जिलार एस पी कार्यालय तला मरार सिद्धान लैसे आम जाना गुरुत्वपूर्ण खबर শোণিতপুৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ তলাচাবী প্ৰেৰণ কংগ্ৰেছৰ ৰাজীৱ ভৱনৰ পৰা ডিজিপিৰ হাতেৰে শোণিতপুৰলৈ প্ৰেৰণ কৰিব তলাচাবী ৰাজীৱ ভৱনত কংগ্ৰেছৰ হুংকাৰ শোণিতপুৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত তলামাৰক ভূপেন বৰাৰ ওপৰত শাৰীৰিক আক্ৰমণ কৰা যুৱকক বৰ্তমানলৈকে গ্ৰেপ্তাৰ হোৱা নাই মুকলি মনেৰে ভূপেন বৰাক আক্ৰমণকাৰী টিঘিলি ঘিলাইছে শোণিতপুৰত শোণিতপুৰত হিন্দু ধৰ্মক অপমান কৰা হৈছে भूपेन बरक आक्रमण कर हिंदू पताका घूरी फुरी आक्रमणकारी शोणितपुर घटना एट सूपरिकल्पित आक्रमण मुख्यमंत्री विधायक परिकल्पन जड़ित शोणितपुर आरक्षी अधीक्षक कार्यालय तलाचाबी प्रेरण कर इतिम्य कांग्रेसे आम जाना गुरुत्वपूर्ण खबर इतिम्य आज दिन एपिसिसिर सभापति भूपेन बरा जोरहाट गई उपस्थित क्यों भूपेन बरार विरुद्धे जमीनविहीन गोचर बहुक धारे दूटा धारा जमीनविहीन धारा गोचर रुजू कर भूपेन बरार विरुद्धे और आज दिन पगत प्राय साढ़े दस एगार बजा भूपेन बरा उपस्थित जोरहाटर सदर आरक्षी थाना और तार पचते भूपेन बरार पक्ष एबार ठिय राजीव भवन ज्येष्ठ कांग्रेसी आसलते समग्र घटना आसिल ऊर जानुवारी कांग्रेसी अर्थात राहुल गांधी भारत जोड़ो न्याय यात्रा जोरहाट कर राहुल गांधी भारत जोड़ो न्याय यात्रा नियम उल्लंघा कर आरक्षी बांधि दिया पथेरे नगई अन्य पथ लोर कारण भूपेन बरार विरुद्धे जमीनविहीन गोचर रुजू कर जोरहाट आरक्षी और यह घटनार पूर्वे और यह घटनार पीछते राहुल गांधी जोरहाट हो न्याय यात्रा उत्तर अरुणाचल प्रदेश प्रवेश कर अरुणाचल प्रदेश ईटानगर हो पुनर मध्य दिखे आते जामुगुरी हाथ भूपेन बरक आक्रमण अर्थात শোণিতপুৰ जिलार अंतर्गत जामुगुरी हाथ भूपेन बरक आक्रमण कईजान दुष्कृतिकारिये कईजान युवके भूपेन बरक आक्रमण कर घुसिये नाक फाली भूपेन बरार नाकेरे हर हर तेज बगरी और जिकी युवके भूपेन बरक आक्रमण करुवक आ जामुगुरी समष्टिर सतिया समष्टिर विधायक पद्म हजरीकार अतिक घनिष्ठ संबाद माध्यम बातरी प्रकाश पासी और सैकड़ी युवक बर्तमान समय শোণিতপুৰ आरक्षी ग्रेप्तार कर भूपेन बरक आक्रमण कर जिकी युवक आईकी युवक अतिक घनिष्ठ पद्म हजरीकार सहित विभिन्न फटो इतिम्य सामाजिक माध्यम भाइरल संबाद माध्यम से फटो देखाई कि तार पिछतो सैगी युवक শোণিতপুৰ आरक्षी अधीक्षक बर्तमान ग्रेप्तार कर भारत जोड़ो न्याय यात्रार बारे केवल एट पथ आरक्षी दिया निर्देश दिया पथेरे भारत जोड़ो न्याय यात्रा नकार भूपेन बरार विरुद्धे जमीनविहीन गोचर तरी से जोरहाट आरक्षी कि শোণিতপুৰ आरक्षी भूपेन बरक आक्रमण कर सैगी युवक बर्तमान समय ग्रेप्तार कर आटक कर ना सोधपोछ कर ना आनकि युवक मुक्ति मनेरे हिंदू पताका लई শোণিতপুৰ टिघिल घिलाई फुरीसे और जार बाबे एबार राजीव भवन ज्येष्ठ कांग्रेसी तलाचाबी लैसे और यह तलाचाबी प्रेरण कर डिजिपी और डिजिपिर जरिए यह तलाचाबी प्रेरण कर শোণিতপুৰ শোণিতপুৰ आरक्षी अधीक्षक कार्यालय तला मारिबर कारणे इतिम्य तलाचाबी डिजिपी प्रेरण करिम किछु समय पूर्वे एनबी न्यूज तथा लाइव 24 सांबादिकक विशेष मंतव्य प्रदान करिसे राजीव भवन पर आम पुने पुने राजीव भवन विशेष मंत्य तो देखा विचार तार पद बहुक डांगर आपडेट आज समग्र आपडेट समूह आम प्रथम विशेष मंत्य तो कल निजे आम संबद माध्यम कैसे जखेतर ऊपर दूटा नन वेलेबल धारा दी तारे एटा नन वेलेबल धारा हल जखेतर कारण क्या एजन जो प्राण हानि है तैयार सही धारा तो प्रयोग
কিন্তু তেখেতৰ কাৰণে তো তেনেকুৱা কোনো ঘটনা ঘটনা নাই তাৰ পিছতো তেখেতক সেইটো এটা ধাৰা প্ৰয়োগ কৰিছে গটিকে আমাৰ আলোচনা এইটো হৈছে তেখেতে কোনো বেল লোৱা নাই তেখেতে আজি জৰহাট থানাৰ 10:45ত সোমাইছে গ্ৰেপ্তাৰ হ'ব পাৰে গ্ৰেপ্তাৰ যদি হয় এইখন চৰকাৰে কি কৰে একো ঠিক নাই গটিকে গ্ৰেপ্তাৰ যদি হয় তে আমাৰ কংগ্ৰেছ কৰ্মীবিলাক প্ৰত্যেকখন ডিষ্ট্ৰিক্টত ডিষ্ট্ৰিক্ট যিবিলাক অফিচ আছে জিলা অফিচবিলাকত কংগ্রেস কর্মী সমূহ আহিছে আমাৰ রাজীব ভবনত আমি একত্রিত হৈছো তেখেতক যদি গ্রেপ্তার করা হয় তেন আমাৰ উছৰৰ রাজীব ভবনৰ উছৰৰ থানা হল ভঙাগড় পুলিশ স্টেশন তাতেও গৈ আমি জেল ভৰৰ কাৰণে আমি থানাত তাৰ লগতে আমি ভাবিছো আমি আজি এইটো এটা তলা লৈছো এইটো ডিজিপি লৈকে পঠাম অসম আৰু মহোদয়লৈ পঠাম এই তলাটো শোণিতপুৰ ডিষ্ট্ৰিক্টলৈ পঠাব লাগে আৰু শোণিতপুৰৰ এস পি অফিসত এটা লগাই দিব লাগে কারণ তাতে আমার সভাপতি ভূপেন বড়া ডাঙরিয়ার যিজন লোকে তেখেতক শারীরিকভাবে আক্রমণ করেছে এতালেকে শোণিতপুৰ ডিস্ট্রিক্টর পুলিশে এরেস্ট করা নাই বা সুটপুছ করা নাই তেখেতে তাতে ধুনিয়াকে ঘুরি ফুরিছে হিন্দুর নাম লৈ তেখেতে ঘুরি ফুরিছে গতিকে সেইটোতো হব নোৱাৰে হিন্দু ধর্মক তেখেতকলে অপমান করেছে এজন ক্রিমিনেলে হিন্দু ধর্মর নাম ললে কি ইয়াতে কি বাঁচি যাব হিন্দু ধর্ম অপমান হয়ে আছে তাতে আর এই কারণে ডিজিপি অফিসলৈকে এই তলাটো পঠাই আছো এই তলাটোর তেখেতক কম যে এই তলাটো তেখেতকলে শোণিতপুৰ ডিস্ট্রিক্টর এস পি অফিসত তলা মারি দিয়ে এজন শক্তিশালী বিধায়কৰ লগত তেওঁ থকা দেখা গৈছে আৰু বিজেপি এজন শক্তিশালী বিধায়ক বৰ্তমানৰ গতিকে তেওঁৰ বিৰুদ্ধে কোনো ব্যৱস্থা গ্ৰহণ নকৰাক লৈ কি ক'ব বিচাৰিব ভূপেন বৰাক ইতিমধ্যে সমন দিয়া হ'ল কিন্তু সেই যুৱকজনৰ বিৰুদ্ধে ব্যৱস্থা লোৱা চাওক এতিয়া আমি বুজি পাইছোঁ এতিয়া বিধায়ক নহয় এইটো এটা অৰ্গেনাইজ এইটো বিধায়কৰ লগত মুখ্যমন্ত্ৰীয়ে জড়িত হৈ আছে পুলিচে জড়িত এইটো এটা অৰ্গেনাইজ ক্ৰাইম আমি অকল এটা বিধায়কক আমি প্ৰথমতে ভাবিলে বিধায়ক জড়িত যেতিয়া নেকি দেখিছোঁ সেই লোকজনক এতিয়ালৈকে পুলিচে সুটপোছ কৰা নাই তেনে এইটো এটা অৰ্গেনাইজ ক্ৰাইম আৰু এই অৰ্গেনাইজ ক্ৰাইমটোত চিফ মিনিষ্টাৰৰ পৰা অসম পুলিচ জড়িত হৈ আছে গতিকে আমি কি কৰিম আমাৰ হাত ভৰি বান্ধি থৈ দিছে এতিয়া তেখেতসকলে শাসন কৰে তেখেতসকলে এতিয়াই আমাৰ ওপৰত যিটো অন্যায় কৰি আছে আমাৰ ওপৰতে নহয় অসমবাসীৰ ওপৰত তেখেতসকলে অন্যায় কৰি আছে গতিকে আমাৰ কৰিব লগা একো নাই এতিয়া বিজেপি চৰকাৰে অৰ্গেনাইজ ক্ৰাইম অসমবাসীৰ ওপৰত কৰি আছে আমি এই মন্তব্য দেখালোঁ এয়া মন্তব্য হৈছে ৰাজীৱ ভৱনত জ্যেষ্ঠ কংগ্ৰেছীসকলে তেওঁলোকে আজি ভূপেন বৰাৰ পক্ষত এনেদৰে তেওঁলোকে একগোট হৈছে সমবেত হৈছে কিয়নো আজিৰ দিনটোত ভূপেন বৰাই উপস্থিত হৈছিল যোৰহাটৰ সদৰ আৰক্ষী থানাত আৰু সদৰ আৰক্ষী থানাত উপস্থিত হোৱাৰ পাছত ভূপেন বৰাৰ বিৰুদ্ধে দুটাকৈ নন এভেইলেবল অৰ্থাৎ জামিনবিহীন ধাৰা আৰু লগতে বহুকেইটা ধাৰা ভূপেন বৰাৰ বিৰুদ্ধে আৰোপ কৰা হৈছিল তাৰে ভিতৰত দুটাকৈ ধাৰা আছিল জামিনবিহীন ধাৰা কিয়নো ভূপেন বৰাৰ অপৰাধ এটাই আছিল যে ভাৰতজোৰ ন্যায় যাত্ৰা যোৰহাটেৰে যোৱাৰ সময়ত আৰক্ষীয়ে বান্ধি দিয়া যিটো পথ আছিল সেই পথেৰে নগৈ তেওঁলোকে অন্য এটা পথ লৈছিল আৰু সেই পথেৰে যাওঁতে আৰক্ষীৰ ফালৰ পৰা কোনো বাধাও পোৱা নাছিল আৰু তাৰপিছত ভূপেন বৰাৰ বিৰুদ্ধে জামিনবিহীন গোচৰ দিয়াৰ পাছতকৈ তেওঁলোকে আজি জ্যেষ্ঠ কংগ্ৰেছীসকলে তেওঁলোকে তলাচ লৈ আহিছে কিয়নো একেদৰে যেনেদৰে ভাৰতজোৰ ন্যায় যাত্ৰাৰ বাবে যোৰহাট আৰক্ষীয়ে ভূপেন বৰাৰ বিৰুদ্ধে জামিনবিহীন গোচৰ কৰিলে কিন্তু জামুগুৰি হাতত ভূপেন বৰাক আক্ৰমণ কৰিছিল শাৰীৰিকভাৱে আক্ৰমণ কৰিছিল ভূপেন বৰাক ঘুচিওৱা হৈছিল ভূপেন বৰাৰ মুখেৰে তেজ নিৰ্গত হৈছিল এই ঘটনা সমগ্ৰ অসমৰ সংবাদ মাধ্যমে প্ৰচাৰ কৰিছিল কিন্তু বৰ্তমান সময়লৈকে শাসক পক্ষ এগৰাকী বিধায়কৰ ছত্ৰছায়াত থকা যিগৰাকী যুৱকে আক্ৰমণ কৰিছিল সেই যুৱকগৰাকীৰ বিৰুদ্ধে বৰ্তমান সময়লৈকে শোণিতপুৰ আৰক্ষী অধীক্ষকে কোনো বিহিত ব্যৱস্থা লোৱা নাই সেই যুৱকগৰাকীক আনকি সোধপোছৰ কাৰণেও আৰক্ষী থানালৈ বা আৰক্ষী অধীক্ষকৰ কাৰ্যালয়লৈ আৰক্ষীৰ ফালৰ পৰা নিৰ্দেশ প্ৰেৰণ কৰা নাই ইয়াকে লৈ ইতিমধ্যে এটা তলা লৈ আহিছে কংগ্ৰেছীসকলে তেওঁলোকে ৰাজীৱ ভৱনৰ পৰা এই তলা তেওঁলোকে ডিজিপিৰ কাৰ্যালয়লৈ প্ৰেৰণ কৰিব আৰু ডিজিপিৰ জৰিয়তে এই কলা তলা তেওঁলোকে শোণিতপুৰলৈ প্ৰেৰণ কৰিব আৰু শোণিতপুৰত যাতে এই তলা লগাব পাৰে বা শোণিতপুৰ আৰক্ষী অধীক্ষকৰ কাৰ্যালয়ত কংগ্ৰেছীসকলে তলা লগাব বিচাৰিছে ভূপেন বৰা আক্ৰমণকাৰীক বৰ্তমানলৈকে জেৰা নকৰা বা বৰ্তমান সময়লৈকে আটক নকৰাৰ ঘটনাক লৈ লগতে এই সময়ত জনাই আছোঁ বিগ ব্ৰেকিং নিউজটো যে এই সময়ত জনাই আছোঁ ভূপেন বৰাক ইতিমধ্যে যোৰহাট আৰক্ষী থানাৰ পৰা সোধপোছ কৰাৰ পিছত ভূপেন বৰাক এৰি দিয়া হৈছে ভূপেন বৰা ইতিমধ্যে যিসকল কংগ্ৰেছী লোক পুৱাৰ পৰা উপস্থিত হৈ আছিল যোৰহাট সদৰ থানাত আৰু ভূপেন বৰাক ইতিমধ্যে যোৰহাট সদৰ থানাৰ পৰা মুকলি কৰি দিয়া হৈছে কিন্তু ভূপেন বৰাই 12 ফেব্ৰুৱাৰীত পুনৰ যোৰহাট সদৰ আৰক্ষী থানাত উপস্থিত হ'ব লাগিব আৰু ভূপেন বৰাক ফুলাম গামোচাৰে কংগ্ৰেছীসকলে তেওঁলোকে আদৰা পৰিলক্ষিত হৈছে জেল থানাৰ পৰা মুকলি হৈ অহাৰ পাছতে ভূপেন বৰাক কংগ্ৰেছীসকলে ফুলাম গামোচাৰে তেওঁলোকক আদৰিছে লগতে আগন্তুক 12 ফেব্ৰুৱাৰীত পুনৰ ভূপেন বৰাই যোৰহাট আৰক্ষী থানাত উপস্থিত হ'ব লাগিব
प्रारम्भिक खबर यह समय ब्रेकिंग न्यूज तो भूपेन बरार जी घटना आज घटनक गरीहना प्रदान कर ज्येष्ठ कांग्रेसी इतिम्य एक तलाचाबी व्यवस्था कर शोणितपुर आरक्षी अधीक्षक कार्यालय तलाचाबी लगभग कारण इतिम्य तलाचाबी प्रेरण कर डिजिपी डिजिपिर जरिए तलाचाबी लगभग शोणितपुर आरक्षी अधीक्षक कार्यालय आम पुनः समग्र खबर खबर आम फुल प्लेट पुनः पढ़ विचार फुल प्लेट्सखिनि आसल कि समग्र घटना जिस दर्शक यह समय संयुक्त स्पष्टक बुझि पा शोणितपुर आरक्षी अधीक्षक कार्यालय तलाचाबी प्रेरण कर कांग्रेसे राजीव भवन डिजिपिर हाथ से शोणितपुर प्रेरण कर तलाचाबी राजीव भवन कांग्रेस हुंकार शोणितपुर आरक्षी अधीक्षक कार्यालय तलामारक भूपेन बरार ऊपर शारीरिक आक्रमण कर युवक बर्तमान ग्रेप्तार कर मुकि मनरे भूपेन बरार आक्रमणकारी टिघिलिघिलाई से शोणितपुर शोणितपुर हिंदू धर्मक अपमान कर भूपेन बरार आक्रमणकारी हिंदू नाम लुरी फुरी से आक्रमणकारी शोणितपुर घटना सूपरिकल्पित एक आक्रमण कैसे कांग्रेस फल मुख्यमंत्री विधायक आक्रमण जड़ित अभियोग उत्थापन करेस और बर्तमान समय विशेष खबर तो इतिम्य भूपेन बरा मुक्ति कर दिया कि 12 फेब्रुआर पुनः भूपेन बरा जा लगे जोरहटर सदर आरक्षी थाना